নমস্কাৰ, মোৰ নাম পল্লৱী শইকীয়া আৰু আপোনালোক সকলোকে মোৰ ইউটিউবৰ প্ৰথমটো ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ। হয়, আজি আমি উপস্থিত আছোঁ কোচবিহাৰত মধুপুৰ সত্ৰত। এয়া আপোনালোকে পাছফালে দেখা পাইছে, এয়া আমাৰ অতিথিশালা। আমি সকলোখিনি আহি ইয়াতে আছিলোঁ যোৱাকালি ৰাতি। এতিয়া চাহটা খোৱা হৈ গৈছে। এয়া আমি মধুপুৰ সত্ৰত আছোঁ। ইয়াতে বৰ্তমান এতিয়া নাম প্ৰসংগ হৈ আছে। মই যিমান পাৰোঁ আপোনালোকক ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম। এয়া মোৰ মামা। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মধুপুৰ সত্ৰৰ সন্মুখৰ গেটখন সোমাই অহাৰ পাছতে আপোনালোকে মোৰ পাছফালে দেখা পাইছে গুৰুজনাৰ প্ৰতিমূৰ্তি। খুব সুন্দৰকৈ ধুনীয়াকৈ বনাই ৰাখিছে। মই আগতে শংকৰদেৱৰ আমাৰ গুৰুজনাৰ এনেকুৱা মূৰ্তি মই কোনোদিন দেখা নাই। এই মূৰ্তিটো দেখি মোৰ খুবেই ভাল লাগিছে। মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। গুৰুজনাৰ প্ৰতিমূৰ্তিৰ কাষতেই আপোনালোকে দেখা পাইছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বৈকুণ্ঠ প্ৰয়াণ ধাম মধুপুৰ সত্ৰ। আৰু এয়া কাষত কীৰ্তনঘৰ আছে। এই গোটেই পৰিৱেশটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। চাব পাৰে, বহুত ভক্তপ্ৰাণ ৰাইজ আহিছে ইয়াত। খুব সুন্দৰকৈ গুৰুজনাৰ সংস্কৃতিখিনি ইয়াত ধৰি ৰাখিবলৈ চেষ্টা কৰিছে। ইয়াতে কুঁৱা এটাও আছে মন্দিৰৰ ভিতৰত সোমাই যাবলৈ, ভৰি হাত ধুই যাবলৈ, সেইখিনি ব্যৱস্থাও কৰা হৈছে। খুব ধুনীয়া পৰিৱেশ। আপোনালোকে আহিলে থাকি বিৰাট ভাল পাব, মনটো পবিত্ৰ হ'ব, অকণমান শান্তি লাভ কৰিব। হৈছে কীৰ্তনঘৰ পৰিৱেশ। ইয়াতে সুপ্ৰসম নাম হৈ আছে। আমি আহিলোঁ কোচবিহাৰ মধুপুৰ বহু দূৰ, কি ক'বা? ইয়াত আহি কেনেকুৱা লাগিলে? গাড়ী জোগাৰণি খাই খাই কেনেকুৱা লাগিলে কোৱা? ভাল লাগিলে, গাড়ী জোগাৰ খাই খাই বহুত ভাল লাগিলে। ভগৱানক পাবলৈ হ'লে কষ্ট কৰিব লাগিব, কষ্ট সফল আমি হৈছো আজি। এয়া আমাৰ আইসকল বহুত সুখী আহি পেলাই। গতিকে যিমানে যি নহওক, অত দূৰ আহি ইমানখিনি সাৰ্থক হৈছে, সেইটোৱে মনটো ভাল লাগিছে আমাৰ। বহুত ভাল, বহুত বহুত ভাল লাগিছে। আৰু এতিয়া আমি বৃন্দাবনৰ মৌচাক চাবলৈ গৈ আছো। মৌচাক আছে নেকি? মৌচাক আছে। মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, চাই থাকিব। সত্ৰৰ মণিকূট ভাগ এইফালে পাছফালৰ দুখৰ বন্ধন মুকুটৰ ভেটি বৰ বৈকুণ্ঠ আঁতৰি বৰ তুলসীৰাম আঁতৰি মুকুটৰ ভেটি বুঢ়ীৰ পু গোবিন্দ আঁতৰি বুঢ়া জয়নন্দ আঁতৰি মানে পুত্ৰ ককাক ন ভূমি। ইয়ালৈ আহি কেনেকুৱা লাগিলে কোৱা? ভাল লাগিলে, আহা সাৰ্থক হৈছে। এতিয়াতো আৰু চাবলৈ বাকী আছে। আৰু এতিয়া আৰু এখন সত্ৰলৈ যোৱাৰ কথা কৈছিলে নহয়, তাৰপিছত ৰাজবাৰী যোৱাৰ কথা কৈছে। ৰাজবাৰী ইয়াৰ পৰা অকণমান দূৰ আছে হ'বলা। দৰ্শন কৰিলোঁ, সকলোখিনি হৈ গৈছে। কীৰ্তন ঘৰটো এবাৰ সেৱা কৰিলোঁ। সৰুতে এখন কিতাপ পাইছিলোঁ, মানে শুনিছোঁ কিতাপখন পাইছোঁ, কিন্তু হয়তো মই ভালকৈ ইমান পঢ়া নাই। মধুপুৰ বহু দূৰ। এতিয়া এনেকুৱা লাগিছে যে হয়, মধুপুৰ সঁচাকৈ বহু দূৰ। গতিকে আহাৰ এবাৰ আশা আছিলে, আহিলোঁ, চালোঁ, দৰ্শন কৰিলোঁ, বহুত ভাল লাগিলে। জীৱনত এবাৰ চোৱাৰ ইচ্ছাটো আছিলেই বাৰু, কিন্তু গতিকে ইমান সোনকালে যে চাবলৈ পাম ভবা নাছিলোঁ। দেউতাহঁতৰ লগতে আহিলোঁ চাবলৈ, চালোঁ। আপোনালোকো আহিব, ইয়াতে সকলোখিনি সুবিধা দিয়া গৈছে, ইয়াত থকা খোৱা, গতিকে আহিব পাৰিব, একো অসুবিধা নাপায়। গতিকে ভিডিঅ'টো চাই থাকিব। আৰু আমি আৰু এখন সত্ৰলৈ যাম, লগতে আৰু ৰাজবাৰীলৈও যোৱাৰ কথা আছে। ভিডিঅ'টো চাই থাকিব, মই আপোনালোকক দেখাই থাকিম। সকলোখিনিৰ মাজতে খোৱা বোৱাটোতো বহুত ইম্পৰ্টেণ্ট, খাব লাগিব, তেতিয়াহে চাব পাৰিম, নহয় জানো? এয়া আমাৰ মামায়ে পুৰি বনাই আছে। ইয়াতে বনোৱা কৰাৰ সকলোখিনি সুবিধা দিয়া গৈছে। আপোনালোক আহিলে ইয়াত থাকিব পাৰিব, বাথৰুম চাথৰুমো ব্যৱহাৰ কৰিব পৰা যোগ্যই। এয়া লুচি বনাই আছে। খোৱা বোৱা কৰি আমি আমাৰ যাত্ৰা আকৌ আৰম্ভ কৰিব। এইফালে আমাৰ আইসকলে ৰুটি বেলাল লাগি আছে, গতিকে খোৱাতহে যোৰ আৰু, নহয় জানো? এনেই মাজতে মই লগ পাইছোঁ মোৰ সাথি এটা। মই খুব ভাল পাওঁ কুকুৰ, খাবি দেখা।
বর্তমান পেট পূজা করল তারপর খাই থাকিম কত যাব লাগে কি করব লাগে এয়া পুরি আর দালি ভালো যাব এইফালে যে দেখা পাইছে সেয়াও অতিথিশালা আর এয়া আমি থকা এখানে অতিথিশালা এইফালে বাথরুম এইফালে বাথরুম এইফালেও রুম আছে সেইফালেও থকার ব্যবস্থা আছে মানে সু ভয়ত ধরলে বা ভয়ত ধরা নাই কিন্তু আগ সু ভয়ত ধরলে কিয় ধরলে বাঁ ভয়তো ধরব পাইলে হাতে কারণ গম পাইছে যে বাঁত মায়া আছে বুঝা না বাম পাশে মায়া মাতৃ দক্ষিণত ভক্তি মায়া দেখি বিয়া করে সি রোমাঞ্চিত গাও সে গম পাইছিল যে ইয়াত কারণে আমার সংসার করা মানুষখিন কি ফলে দিয়ে মহিলাক বাঁফলে দিয়ে হয় না পুরুষে সদায় সেটা একটা তত্ত্ব সেখানে ধরলে কত ভরিত ধরি সি গম পাইছে যে ভকত ভরিত নথলে মো খাই যাব তৈব নো সেকারণে চাকচুন ভকত ভরিত ধরলে প্রথম আহি কাক উদ্ধার করলে প্রথম গজেন্দ্রক উদ্ধার করেছে কারণ ভকত বৈদ্য যিজনে ধরে তেও প্রথম উদ্ধার হব ভকতজনের নাম লোয়াজন তৈব নয় প্রথম সেখানে আপনার মাতি পেলায় ঘর তাল কুবা কুবা মিঠুই মাছল চাই ভকতক গোটাই পেলায় নাম গুবায় কারণ গম পাইছে যে মন পথে ভকতর হিয়াত প্রবেশ হরি মানে কথ পথত জেং দিবলৈ দিছে যদি যত হরি কথা নাই যত গুরুদেও নাম ভকত চারি বস্তু নিন্দা হয়েছে তাত কান কি কৰিবলৈ দিছে সুপারি বলে দিছে পথত জেং দিবলৈ দিছে ভকতলৈ মিলা মেলিবা ঠেং ভকত দেখিলে আগুৱাই যাব লাগিব গুৰুলৈ দেৱ পিছি য'ত গুৰু নিন্দা হয় তাত স্থান ত্যাগ কৰিবা নহ'লে প্ৰাণ ত্যাগ কৰিবা যেনেকে সতীয়ে কৰিলে আৰু তেতিয়া এইকেইটা কাম কৰিলে তুমি বৈকুণ্ঠলৈ উঠি যাব পাৰিবা এইগিলা ভকতীয়া ফকৰা তাৰ কিবা কিবি তাৎপৰ্য আছে যেনে ধৰি লওক কাৰো এটা জনে ভাল কৰোঁতে বেয়া হ'ল বাপেক নাইকিয়া ল'ৰা হ'ল ল'ৰা জন্ম হ'ল যেতিয়া মাক নাইকিয়া তেতিয়া বাৰ হাত জালত তেৰ হাত ফটা ভাল মাৰিলি বাপৰ বেটা ৰৌ বৰালি সৰকি গ'ল পুতিখলীয়া পাহে পাহে ৰ'ল তাৰ আগে উপজিল চত ভাই পাছে উপজিল ককা কেৰমেৰকৈ মাক উপজিল পাছে উপজিল বাবা সাগৰত সাগৰত মৌ পাহাৰত ঢৌ বোপায় বিয়া পতা নাই ককাই সাতোজনী বৌ তাৰপাছত ব্ৰহ্মাক মাৰিবা বিষ্ণুক মাৰিবা ৰুদ্ৰক নিদিবা ঠাই বৰ বৰ মহন্তক কোবাই মাৰিবা তেহে বৈকুণ্ঠ যায় সেয়া আছিল মাধৱদেৱ মহন্ত খুব ভাল লাগিল তেওঁলোকৰ কথা পাতি আজি মধুপুৰ সত্ৰৰ যাত্ৰাৰ ভিডিঅ'টো মই ইমানতে অন্ত পেলাইছোঁ আকৌ ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া বৰ্তমান আমি ৰাজবাৰীলৈ গৈ আছোঁ ৰাজবাৰীৰ ভিডিঅ'টো এক্সট্ৰাকৈ দিবলৈ চাম কাৰণ একেলগে দিবলৈ গ'লে বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো গতিকে তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক সত্ৰৰ পৰা ওলাই ইয়াতে কেইবাখনো দোকান ইয়াতে আছে গতিকে কোনোবাই যদি কিবা কিনো বুলি ভাবে ঘৰৰ কাৰোবাৰ সদস্যৰ কাৰণে তেনেহ'লে নিশ্চয়কৈ কিনিব পাৰে আৰু আমাৰ মধুপুৰ সত্ৰৰ এই যাত্ৰাৰ ভিডিঅ' মই ইমানতে অন্ত পেলাইছোঁ নমস্কাৰ।